তোমাৰ বদন অমিত সমুধুৰ বাণী একান্ত অন্তৰে মূৰা নিৰন্তৰ শুনানি তথাপিতো পিবাসনা হিকে ইতিছে দূৰ যত শুনি তত তৃষ্ণা বাঢ়ায়ে প্ৰচুৰ তাইতে হুৱে মুনিবৰ কহি যেন তোমাৰে শ্ৰীফল জনম কথা বহল এবাৰে তেবে ৰাতি শিষ্যচিতে সুত মহামুনি বৰ্ণনা কৰণে সেই পবিত্ৰ কাহানি পুৰাকালে একদিন বৈকুণ্ঠ নগৰে বহিয়াই আছে ন হৰি সিংহাসন পৰে বামে ত কমলা বহি পুলকিত মন জিজ্ঞাসক কৰণে তানে হুৱে প্ৰাণধন আমাপেক্ষা কেব তব প্ৰিয় এব সংগবে ইখন কাহিনে বিশ্বয় আমাৰ ৰঘুৱান এত শুনি মিষ্ট ভাষে কহি জনাৰ্দন তুমি মম প্ৰাণ প্ৰিয়া কৰয় শ্ৰৱণ কিন্তু এক কথা কহি শুনাহে সুন্দৰী আমাকে হৃদয়ে চিন্তে যেবে ভক্তি কৰি হাপা সৰ্বপেক্ষা কেহি প্ৰিয় জানিবে আমাৰ শত বসতিত মম হৃদয়ে তাহাৰ যদি উখনক সেই ভুলে যায় মোৰে কখনো আমি ত্যাগ না কৰিবো তাবে হেন ভক্তি একমাত্ৰ শিৱ পঞ্চানন তাহাপেক্ষা প্ৰিয় নাই এই তিন ভুৱন শিশৱে অৰ্চনা কৰে যেবা ভক্তি ভাৱে শিৱহতে প্ৰিয় সেই জানিবে অন্তৰে শিৱ পূজা নাহি কৰে সজন দুজন তাহাৰ উপকে দুষ্ট আমি সৰ্বক্ষণ জপ তপ পূজা আদি যাহা কিছু কৰে সবে তই কোনো ৰূপ ফল নাহি ধৰে শিৱেৰে পূজিলে হয় সকল মংগল নৈলে পদে পদে তাৰ ঘটে অমংগল এত শুনি লক্ষী দেৱী মলিন বদনে ধীৰে ধীৰে গহি নাথ নিবেদি চৰণে অভাগিনী আমি আদি নাহি ক সংশয় জীৱন জনম মৰ্ম বিফল নিশ্চয় বাচি আগি ফল মম উহে গদাধৰ না বুজিনো কভু আমি দেৱ মহেশ্বৰ হৰি কহে প্ৰাণ প্ৰিয়ে নাকৰে বুদন ইথে তব দুখ নাহি জানিবে কথন শিৱেৰ মহাত্য আদি তোমাৰ গোচৰে পূবে দিগিতন নাহি কৰি নুসাদৰে কি ৰূপে জানিবে তুমি ইহাৰ মহিমা ইতে তব দুখ নাই কোনে শুব মা ৰমা কোনে এহু ৰমা
এবে মোৰ বাক্য প্ৰিয় কৰহ শ্ৰৱণ আজি হন্তে কৰ তুমি শিৱেৰে পূজন